Hello friends, welcome and welcome back to my YouTube channel Tarali Lives. Then I have got some of the ভাল মৰু ভাল আজি বহুত দিনৰ মূৰত দিন নহয় actually মাহৰ মূৰত ব্লগ এটা ষ্টাৰ্ট কৰিছো মানে ব্লগ ব্লগিং কৰা হয় ভিডিও কৰা হয় কিন্তু এডিটিং টাইমত নহলে সো দিবলৈ ভাল নালাগে হেতু কাৰণে ভিডিওটো দিয়া হোৱা নাই আৰু এনেকে আজি ভাবিলো ব্লগ এটা ষ্টাৰ্ট কৰি দিও আৰু আজি actually 11 জুন আৰু আজি মোৰ হাজবেণ্ডৰ বাৰ্থডে সো ভাবিলো ব্লগটো ষ্টাৰ্ট কৰি দিম হৰকে হওক আপোনালোকে ব্লগটো চাব নিশ্চয় ভাল পাব আৰু তইটো বহুত ধুনীয়া বতৰ মানে বৰষুণ হৈ আছে দেখাই যাওক আপোনালোকক এয়া চাওক বৰষুণ আৰু আমাৰ সন্মুখতে এয়া আম গছ এজোপা আছে আমবোৰ ধুনীয়াকৈ পকি আছে কিন্তু আজিছে ৰাতিপুৱা 11টা ৰাতিপুৱা হৈ থকা নাই উঠা দেৰি হ'ল ছানডে তাতে আকৌ বৰষুণ তো পূৰা ফান কৰিলোঁ অকণমান দেৰিকৈ উঠিলোঁ চ এতিয়া মই ব্ৰেকফাষ্ট কৰিম ব্ৰেকফাষ্ট বনাই থোৱা আছে তাই খালে ব্ৰেকফাষ্ট মই খাওঁ এতিয়া খোৱাৰ পিছত তোমাক লগ পাইছোঁ মই ৰাতিপুৱা হৈছে আজি আমাৰ পাপাৰ বাৰ্থডে হেল্ল' ফ্ৰেণ্ডছ এতিয়া হৈছে দুপৰীয়াৰ সময় দুপৰীয়া এটামানে বাজিছে এতিয়া আৰু এতিয়া মই ভাত বনাবলৈ আহিছোঁ আৰু এতিয়া চিম্পুলকৈ খাওঁ এতিয়া একো স্পেচিয়েল নাই এয়া মই আৰু ভাত পাতিছোঁ আৰু এপিনে আহিছে শিঙি মাছ ইয়াতে আনি এইখিনি ফ্ৰাই কৰি দাইলত দিম মানে হেল্দি হয় এইবোৰ বস্তু সেইটো কাৰণে বেলেগকৈ আৰু চব্জি বেলেগকৈ আৰু কোনো জোল নবনাওঁ যিহেতুকে সৰু ল'ৰা ছোৱালীবিলাক খোৱাবলৈ বহুত দিগদাৰ হয় সেইটো কাৰণে মই এনেধৰণে দালিতে মানে ফ্ৰাই কৰি পেলাই দি দিওঁ গমো নাপায় আৰু বস্তুটো হেল্ডিও হয় চ' আৰু ইপিনে এইপিনে আনিছে এয়া কি কয় এইটো নামটো পাহৰিলোঁ মই অবন পোক এইটো এতিয়া চাফ চিকুণ কৰি লওঁ বেছি নালাগে আমাক বেছিকৈ আনিছে ইয়াৰে এটা হ'লেই হৈ যাব যদিকে মই সিমান এটা ভাল নাপাওঁ চ' এইখিনি ঠিক ঠাক কৰি লওঁ বনাই মেলি লগ পাইছোঁ আপোনালোকক এদিনৰ ভাত সাজ এনেকুৱাকৈ চিম্পল আৰু হেল্ডি এয়া হৈছে দালি আৰু দালিখিনি আপোনালোকে ভাবিব পাৰে এনেকুৱা ওপৰত কিয় উঠিছে মই শিঙি মাছ আপোনালোকক দেখাইছিলোঁ সেইখিনি ভাঙি এনেদৰে মিক্স কৰি দিয়াৰ কাৰণে ওপৰত শিঙি মাছৰ কলা কলা হেৰিটো কৰিছে আৰু এয়া হৈছে দালি বটা এয়া হৈছে তিল বটা এয়া হৈছে দালিৰ বৰ বনাইছিলোঁ আলু ভাজি আৰু এয়া দিম বইল কৰি ফ্ৰাই কৰিছোঁ নিমখ জ্বলা আৰু এয়া যে দেখাইছিলোঁ আপোনালোকক বনফু এয়া বনফু তো আজি দিনৰ থালিখন এনেধৰণৰ চিম্পল আৰু একদম হেল্ডি আৰু স্পেচিয়েল ৰাতি কিবা হ'ব চাগে তো দেখাম আপোনালোকক চাই থাকক ভিডিঅ'টো শেষলৈকে খ লিখিবলৈ নতুনকৈ শিকিছে কালি এক্সাম আছে তাই লিখিব দিছোঁ নোচোৱাকৈ লাষ্ট টেষ্ট নহয় এইটো আজি মই অকণমান ডেক'ৰেশ্যন কৰিলোঁ কৰ্ণাৰটো ভাল লাগে এনেকৈ একো চাকি বন্তি জ্বলালোঁ ইয়াতে
আৰু এখন মৃত্যুঞ্জয় পুৰাণা ফটো আৰু এটো মই অনলাইন অৰ্ডাৰ কৰা আছিলে আৰু এখন আমাৰ যিটো ডকিটো ঢুকাইছিল সেইখন ফটো ইয়াতে কৰ্ণাটকত দিলে কৰ্ণাটকত ৰাখি দিছোঁ আৰু এইটো মৃত্যুঞ্জয় পুৰাণা তো কেঁচা কিমান ধুনীয়া লগাইছে কৰ্ণাটক আৰু আমাৰ এইজনীয়ে এইফালে এইখিনি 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 কৰিছে ন আৰু ইয়াতে ফুল এইজোপা এইখিনি এজোপা আছিলে এই কৰ্ণাটোৰ ছাইডতে এইখিনি ইয়াতে ৰাখিছোঁ আৰু ট্ৰেডি ট্ৰেডি কিবা কিবি টাইপৰ ডেকৰেট কৰিছে ইয়াৰে কাপোৰ মই কাপোৰবোৰ অলৰেডি মই আজি ধুই দিছিলোঁ তাৰ কৰ্ণাৰ টেবুলখনৰ কাপোৰখন মই ধুই দিছিলোঁ লগোৱাই নাই তেওঁ মানে বতৰ বেয়া কাৰণে শুকোৱা নাই চ' লগোৱা নাই আৰু এনেকৈ এই কৰি দিছে অকণমান মানে বাপাকৰ বাৰ্থডে বুলি এতিয়া মই কৰি আছোঁ ৰাতি ভাতৰ যোগাৰ চিকেন বনাম চিকেন বেছিকৈ আনিছে ইয়াৰে আধাখিনিহে বনাম কাৰণ কালি মানডে আছে মানডে আমি মানে এইবোৰ নাখাওঁ চ' ইয়াৰে আধা বনাম ইমানটো খাব নোৱাৰিম ন আমি দুজন মানুহ তাইও তেনেকৈ খাব নোৱাৰে তো এইখিনি বনাই লওঁ তাৰপিছত চাওঁ কি কি বনাব পাৰোঁ এতিয়া ৰাতিৰ টাইম চ' ৰাতি আমি বহুত বেছি হেভি একো নাখাওঁ চ' চাই লওঁ কি বনাওঁ কি নবনাওঁ আৰু ভিডিঅ'টো আপোনালোকে চাই থাকিব সম্পূৰ্ণ শেষলৈ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব আৰু যিসকলে ছাবস্ক্রাইববোৰ নিমিলা হৈছে ভিডিঅ'বোৰ চাম বাৰু আপোনালোকৰো কিন্তু আপোনালোকে ছাবস্ক্রাইব কৰি আনছাবস্ক্রাইব কৰি নিদিব এনেকৈ মনবোৰ ভাঙি যায় ভিডিঅ' চিডিঅ' দিবলৈ ইচ্ছা নোযোৱা হৈ যায় সেইটো কাৰণে প্লিজ আনছাবস্ক্রাইব কৰি নিদিব মই পাপাক এটা চিটিজ বনাইছিলোঁ কিন্তু পাপাক দিয়াই নহ'ল ঠিক আছে বনাই লওঁ ৰেডি কৰি লওঁ তাৰপিছত লগ পাইছোঁ আপোনালোকক কি কৰি আছে এয়া এইটো পানী আছে কিন্তু গৰম গৰম পানী চিন পকৰাটো আহি গ'ল অ মা চোৱাচোন এয়া চিকেন পকৰাটো আহি গ'ল এইটো থৈছো মা এতিয়া আমাৰ মই গিলি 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 একো নাই আমাৰ এয়া ৰেডি হৈ গ'ল ৰাতিৰ সাজ এয়া ৰুটি বনাইছোঁ চিকেন নেমু জ্বলা জ্বলা এয়া হৈছে আমাৰ চিম্পল ৰাতিৰ স্পেচিয়েল স্পেচিয়েল বুলিবলৈ একো নাই বাৰ্থডে স্পেচিয়েল এয়া আৰু চিম্পলকৈ তো যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড কি কৰিব ছাবস্ক্রাইব কৰি দিব আজিলৈ বাই বাই টেক কেয়াৰ গুড নাইট